হ্যালো এভরিওয়ান, ওয়েলকাম টু মাই চেনেল। মই আজিৰ ভিডিঅ'টোত আপোনালোকৰ লগত আলোচনা কৰিবলৈ গৈ আছো অসমৰ অভয়াৰণ্য আৰু ৰাষ্ট্ৰীয় উদ্যানৰ ওপৰত কিছুমান গুৰুত্বপূৰ্ণ MCQ যিবোৰ কম্পিটিটিভ এক্সামৰ বাবে অতি গুৰুত্বপূৰ্ণ হয়। লেটছ চি কুৱেশ্চন নম্বৰ 1, কোন চনত অসমৰ কাজিৰঙা বন্যপ্ৰাণী অভয়াৰণ্যখন ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছিল? ওপৰত ইংলিছত দিয়া আছে, তোমালোকক দৰকাৰ হ'লে চাব পাৰা। ইন হুইচ ইয়াৰ আসাম কাজিৰঙা ৱাইল্ড লাইফ চেঞ্চুৰী ৱাজ ডিক্লেয়াৰ এজ নেশ্যনেল পাৰ্ক? অ'কে, অপশ্যনবোৰ দিয়া আছে, অপশ্যন এ 1985, অপশ্যন বি 1974, অপশ্যন চি 1990, অপশ্যন ডি 1961। ভিডিঅ'টো পজ কৰা আৰু শুদ্ধ উত্তৰ দিবলৈ চেষ্টা কৰা। টাইম ষ্টপ। অপশ্যন বি 1974ত কাজিৰঙা অভয়াৰণ্যখনক ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছিল। 1974 চনৰ 11 ফেব্ৰুৱাৰীত অসমৰ কাজিৰঙা বন্যপ্ৰাণী অভয়াৰণ্যখনক ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছিল। ঠিক আছে, কুৱেশ্চন নম্বৰ 2, অসমত প্ৰাচীনতম বন্যপ্ৰাণী অভয়াৰণ্যখনৰ নাম কি? ইয়াতে কোৱা হৈছে অসমৰ আটাইতকৈ পুৰণি অভয়াৰণ্যখনৰ নাম কি? অপশ্যন এ চক্ৰশিলা ৱাইল্ড লাইফ চেঞ্চুৰী, বি পবিতৰা ৱাইল্ড লাইফ চেঞ্চুৰী, চি গৰমপানী ৱাইল্ড লাইফ চেঞ্চুৰী, অপশ্যন ডি বৰনদী ৱাইল্ড লাইফ চেঞ্চুৰী। ভিডিঅ'টো পজ কৰা আৰু শুদ্ধ উত্তৰ দিবলৈ চেষ্টা কৰা। আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ব গৰমপানী ৱাইল্ড লাইফ চেঞ্চুৰী। গৰমপানী অভয়াৰণ্যখন অসমৰ আটাইতকৈ পুৰণি অভয়াৰণ্য। ঠিক আছে, কুৱেশ্চন নম্বৰ 3, অসমত কেইখন ৰাষ্ট্ৰীয় উদ্যান আছে? ইয়াতে কোৱা হৈছে হাউ মেনি নেশ্যনেল পাৰ্কছ আৰ দিয়াৰ ইন আসাম? অপশ্যন দি আছে অপশ্যন এ 7, অপশ্যন বি 5, অপশ্যন ডি 6, অপশ্যন ডি 2। ভিডিঅ'টো পজ কৰা আৰু শুদ্ধ উত্তৰ দিবলৈ চেষ্টা কৰা। আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ 7, অসমত 7খন ৰাষ্ট্ৰীয় উদ্যান আছে। কুৱেশ্চন নম্বৰ 4, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান অসমৰ কোনখন জিলাত অৱস্থিত? ইয়াতে কোৱা হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখন অসমৰ কোনখন জিলাত অৱস্থিত? অপশ্যন এ ডিব্ৰুগড় এণ্ড তিনিচুকীয়া, অপশ্যন বি গোলাঘাট এণ্ড নগাঁও, অপশ্যন চি চিৰাং এণ্ড বাক্সা, অপশ্যন ডি কোকৰাঝাৰ এণ্ড মৰিগাঁও। ভিডিঅ'টো পজ কৰা আৰু শুদ্ধ উত্তৰ দিবলৈ চেষ্টা কৰা। আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি গোলাঘাট এণ্ড নগাঁও। কুৱেশ্চন নম্বৰ 5, অসমৰ প্ৰথম ৰাষ্ট্ৰীয় উদ্যানখনৰ নাম কি? ইয়াতে কোৱা হৈছে অসমৰ প্ৰথম ৰাষ্ট্ৰীয় উদ্যানখনৰ নাম কি? অপশ্যন দি আছে অপশ্যন এ কাজিৰঙা নেশ্যনেল পাৰ্ক, অপশ্যন বি মানাস নেশ্যনেল পাৰ্ক, অপশ্যন চি নামেৰি নেশ্যনেল পাৰ্ক, অপশ্যন ডি ডিব্ৰু চৈখোৱা নেশ্যনেল পাৰ্ক। ভিডিঅ'টো পজ কৰা আৰু শুদ্ধ উত্তৰ দিবলৈ চেষ্টা কৰা। আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ কাজিৰঙা নেশ্যনেল পাৰ্ক। ঠিক আছে, কুৱেশ্চন নম্বৰ 6, কেতিয়া কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখন বাঘ প্ৰকল্পৰ বা টাইগাৰ প্ৰজেক্টৰ অন্তৰ্ভুক্ত কৰা হৈছিল? অপশ্যন দি আছে অপশ্যন এ 2001, অপশ্যন বি 2007, অপশ্যন চি 2006, অপশ্যন ডি 1999। ভিডিঅ'টো পজ কৰা আৰু শুদ্ধ উত্তৰ দিবলৈ চেষ্টা কৰা। আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি 2006। 2006 চনত অসমৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখনত বাঘ প্ৰকল্পৰ প্ৰজেক্টৰ অন্তৰ্ভুক্ত কৰা হৈছিল। কুৱেশ্চন নম্বৰ 7, কোন চনত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখনক বিশ্ব ঐতিহ্য স্থান হিচাপে ইউনেস্কোয়ে ঘোষণা কৰিছিল? ইন হুইচ ইয়াৰ কাজিৰঙা নেশ্যনেল পাৰ্ক ৱাজ ডিক্লেয়াৰ এজ ৱৰ্ল্ড হেৰিটেজ চাইট বাই ইউনেস্কো? অপশ্যন দি আছে অপশ্যন এ 1999, অপশ্যন বি 2000, অপশ্যন চি 1989, অপশ্যন ডি 1985। ভিডিঅ'টো পজ কৰা আৰু শুদ্ধ উত্তৰ দিবলৈ চেষ্টা কৰা। আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি 1985। কুৱেশ্চন নম্বৰ 8, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখন তলৰ কোনটো ইক'জ'নত অৱস্থিত? জানি কৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখন কোনটো ইক'জ'নত
অবশ্য অপশন ডি আছে ইন্ডো মালায়া ইকোজন, অপশন বি ইন্ডো বাংলা ইকোজন, অপশন সি ইন্ডো বার্মা ইন্ডো বার্মিজ ইকোজন, অপশন ডি নান অফ দা অ্যাবভ। ভিডিওটি পজ করা আর শুদ্ধ উত্তর দিবলে চেষ্টা করা, আর ইয়ার শুদ্ধ উত্তর হব অপশন এ ইন্ডো মালায়া ইকোজন। ঠিক আছে, কোয়েশ্চন নাম্বার 9, মানাহারা সুদান অসমৰ কোনখন জিলাত অৱস্থিত? ইয়াতে কোৱা হৈছে মানাহ ৰাষ্ট্ৰ উদ্যানখন অসমৰ কোনখন জিলাত অৱস্থিত। অপশ্যন দি আছে অপশ্যন এ কোকৰাঝাৰ এণ্ড মৰিগাঁও, অপশ্যন বি গোলাঘাট এণ্ড নগাঁও, অপশ্যন চি ডিব্ৰুগড় এণ্ড তিনিচুকীয়া, অপশ্যন ডি চিৰাং এণ্ড বাক্সা। আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি চিৰাং এণ্ড বাক্সা। কোৱেশ্চন নম্বৰ 10, কেতিয়া মানাহ বনাঞ্চল অভয়াৰণ্য হিচাপে স্বীকৃতি দিছিল? কেতিয়া মানাহ বনাঞ্চলক অভয়াৰণ্য হিচাপে স্বীকৃতি দিয়া হৈছিল? অপশ্যন দি আছে অপশ্যন এ 1928, অপশ্যন বি 1989, অপশ্যন চি 1927, অপশ্যন ডি 1987। ভিডিওটো পজ কৰা আৰু শুদ্ধ উত্তৰ দিবলৈ চেষ্টা কৰা, আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ 1928। 1928ত মানাহ বনাঞ্চলক অভয়াৰণ্য হিচাপে স্বীকৃতি দিয়া হৈছিল। কোৱেশ্চন নম্বৰ 11, দেওহা প্ৰচুৰ পৰিমাণে অসমৰ কোনখন ৰাষ্ট্ৰীয় উদ্যানত পোৱা যায়? তাৰ ইয়াতে কোৱা হৈছে অসমৰ কোনখন ৰাষ্ট্ৰীয় উদ্যানত প্ৰচুৰ পৰিমাণে দেওহা পোৱা যায়। অপশ্যন দি আছে অপশ্যন এ মানাহ নেশ্যনেল পাৰ্ক, অপশ্যন বি ডিব্ৰু চৈখোৱা নেশ্যনেল পাৰ্ক, অপশ্যন চি নামেৰি নেশ্যনেল পাৰ্ক, অপশ্যন ডি দিহিং পাটকাই নেশ্যনেল পাৰ্ক। আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ব ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি ডিব্ৰু চৈখোৱা নেশ্যনেল পাৰ্ক। আই থিংক মেক্সিমামে এইটো এনচাৰ জান। ঠিক আছে, এতিয়া কুৱেশ্যন নম্বৰ 12, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ এলেকা হৈছে, তাৰমানে ইয়াত কোৱা হৈছে এৰিয়া অফ কাজিৰঙা নেশ্যনেল পাৰ্ক, কাজিৰঙা নেশ্যনেল পাৰ্কৰ এৰিয়া কিমান? ঠিক আছে, অপশ্যন এ 430 স্কোয়াৰ কিলোমিটাৰ, অপশ্যন বি 850 স্কোয়াৰ কিলোমিটাৰ, অপশ্যন চি 450 স্কোয়াৰ কিলোমিটাৰ, অপশ্যন ডি 950 স্কোয়াৰ কিলোমিটাৰ। আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ব, ভিডিঅ'টো পজ কৰা আৰু শুদ্ধ উত্তৰ দিবলৈ চেষ্টা কৰা, আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ব 430 স্কোয়াৰ কিলোমিটাৰ। অ'কে, কুৱেশ্চন নম্বৰ 13, নামেৰি ৰাষ্ট্ৰীয় উদ্যানক ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছিল, তাৰ ইয়াতে কোৱা হৈছে নামেৰি ৰাষ্ট্ৰীয় উদ্যানখনক কেতিয়া ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছিল? অপশ্যন এ 1990, অপশ্যন বি 1998, অপশ্যন চি 1999, অপশ্যন ডি 2000। ভিডিঅ'টো পজ কৰা আৰু শুদ্ধ উত্তৰ দিবলৈ চেষ্টা কৰা, ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি 1998। 1998ত নামেৰি ৰাষ্ট্ৰীয় উদ্যানখনক ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছিল। কোৱেশ্চন নম্বৰ 14, ৰাইমনা ৰাষ্ট্ৰীয় উদ্যানখন অৱস্থিত, ৰাইমনা ৰাষ্ট্ৰীয় উদ্যানখন ক'ত অৱস্থিত? অপশ্যন এ কোকৰাঝাৰ, অপশ্যন বি চিৰাং, অপশ্যন চি বাক্সা, অপশ্যন ডি ওদালগুৰি। আই থিংক এইটো মেক্সিমামে জানে, তথাপি এনচাৰটো দিয়া, ভিডিঅ'টো পজ কৰা আৰু শুদ্ধ উত্তৰটো দিয়া, আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ কোকৰাঝাৰ, ৰাইমনা ৰাষ্ট্ৰীয় উদ্যানখন কোকৰাঝাৰ জিলাত অৱস্থিত। নাও লাষ্ট কুৱেশ্যন, কুৱেশ্চন নম্বৰ 15, অসমত গড় দিৱস পালন কৰা হয়, কাৰণ ইয়াতে কোৱা হৈছে অসমত গড় দিৱস কেতিয়া পালন কৰা হয়, ৰাইনো ডে ইন আসাম ইজ চেলিব্ৰেটেড অন, অসমত গড় দিৱস কেতিয়া পালন কৰা হয়? অপশ্যন এ 15 জুলাই, অপশ্যন বি 18 জুলাই, সৰি অপশ্যন বি 18 আগষ্ট, অপশ্যন চি 29 অক্টোবৰ, অপশ্যন ডি 22nd সেপ্টেম্বর। ওকে, আর ইয়ার শুদ্ধ উত্তরটা হব অপশন, ইয়ার শুদ্ধ উত্তর অপশন ডি 22nd সেপ্টেম্বর। এটি কোশ্চেন ইম্পর্টেন্ট হয়, তোমাকে মনত রাখবা অসমত গড় দিবস এতিয়া পালন করা হয় 22nd সেপ্টেম্বর। যদি মোৰ ভিডিওটো ভাল লাগি থাকে তেনেহলে তুমি কি কৰিবা, তোমালোকৰ বন্ধু বান্ধৱী ভাইটি ভণ্টিৰ লগত শ্বেয়াৰ কৰি দিবা, যাতে সিহঁতেও অসমৰ ৰাষ্ট্ৰীয় উদ্যান আৰু অসমৰ অভয়াৰণ্যৰ ওপৰত কিছুমান এম চি কিউ কুৱেশ্যন সলভ কৰিব
পারে। থ্যাংক ইউ ফর ওয়াচিং মাই ভিডিও।